নমস্কাৰ আসামিস সেল অফিচিয়াল চ্যানেললৈ স্বাগতম জানাইছো মৰমৰ বন্ধু বান্ধৱীসকল আজি নতুন অসম চৰকাৰৰ চাকৰি আপডেট লৈ আহিছো এই আপডেটটো চোৱাৰ আগতে এটা ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলটো সাবস্ক্রাইব নাই কৰা তেনেহলে সাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনত গৈ অলপ গৈ ক্লিক কৰি ৰাখিব এনে ধৰণৰ জব আপডেট চাই থাকিবৰ বাবে তো আহক বন্ধুসকল ভিডিঅটো আৰম্ভ কৰো আসাম পুলিচ কনষ্টেবল ৰিক্ৰুটমেণ্ট 2021ৰ 2136টা পোষ্ট মুকলি পাইছে এইকেইটা পোষ্ট এ বি আৰু ইউ বিৰ ভেকেঞ্চি থাকিব বন্ধুসকল ভিডিঅ'টোত চাব পাৰিছে এইখন ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয় তো বন্ধুসকল ইয়াৰ তলফালে দেখিব পাৰিছে ইউ বিৰ 705টা পোষ্ট আছে আৰু এ বিৰ 1429টা পোষ্ট মুকলি পাইছে আৰু ইয়াৰ তলফালে ডিষ্ট্ৰিক্ট ৱাইজত ভেকেঞ্চিসমূহ দিয়া আছে ইয়াত দেখিব পাৰিছে কোনকেইটা ডিষ্ট্ৰিক্টত কিমানটা পোষ্ট আছে সকলো ডিষ্ট্ৰিক্টতে পোষ্টসমূহ মুকলি কৰা হৈছে ইয়াৰ পিছত আছে ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া তো প্ৰথমতে আছে পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব অসমৰ অৰ্থাৎ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব ইয়াৰ পিছত আছে লোকেল এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেচনৰ চাৰ্টিফিকেট থাকিব লাগিব ইয়াৰ পিছত আছে কেণ্ডিডেটজন অসমীয়া ভাষা নহবা আন ৰাজ্যৰ ভাষা জানিব লাগিব ইয়াৰ পিছত আছে এজ লিমিটটো 18-25 বছৰলৈকে আবেদন কৰিব পাৰিব যদি আপুনি এছ চি এছ টি পি এছ টি এছ কেণ্ডিডেট হয় তেনেহলে 5 বছৰ অতিৰিক্ত পাব যদি আপুনি অ' বি চি এ বি চি কেণ্ডিডেট হয় তেনেহলে 3 বছৰ অতিৰিক্ত পাব যদি আপুনি হোমগাৰ্ড নহবা ভি ডি পিৰ মেম্বাৰ হয় তেনেহলে 3 বছৰ অতিৰিক্ত পাব যদি আপুনি এফ এম এম অ' নহবা এছ পি অ'ৰ চাৰ্টিফিকেট আছে তেনেহলে 10 বছৰ অতিৰিক্ত পাব ইয়াৰ পিছত আছে এডুকেশ্যন কোৱালিফিকেশ্যনটো ইউ বিৰ বাবে এইচ এছ অৰ্থাৎ হাই ছেকেণ্ডেৰী পাছ হ'লে আবেদন কৰিব পাৰিব ইয়াৰ পিছত আছে এ বি এ বিৰ বাবে এইচ এছ এল চি অৰ্থাৎ মেট্ৰিক পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব এ বিৰ পোষ্টৰ বাবে ইয়াৰ পিছত আছে হাইটটো জেনেৰেল অ' বি চি এম অ' বি চি এছ চি পুৰুষ কেণ্ডিডেটসকলৰ বাবে 162.56 চি এম হাইট লাগিব আৰু ফিমেলসকলৰ বাবে 154.94 চি এম থাকিব লাগিব ইয়াৰ পিছত আছে এছ টি এছ নহবা এছ টি পি কেণ্ডিডেটসকলৰ বাবে হাইটটো 160.02 চি এম লাগিব আৰু ফিমেলসকলৰ বাবে 152.40 চি এম থাকিব লাগিব ইয়াৰ পিছত আছে চেষ্টটো চেষ্টটো জেনেৰেল অ' বি চি এম অ' বি চি এছ টি আৰু এছ টি পি ইত্যাদি কেণ্ডিডেটসকলৰ বাবে নৰ্মেলত 80 চি এম লাগিব আৰু স্পেন কৰিব লাগিব 85 চি এমলৈকে ইয়াৰ পিছত আছে এছ টি এছ এছ টি এছ কেণ্ডিডেটসকলে চেষ্টটো 78 চি এমলৈকে থাকিব লাগিব নৰ্মেলত আৰু স্পেন কৰিব লাগিব 83 চি এমলৈকে তো ইয়াৰ পিছত আছে হাউ টু এপ্লাই তো বন্ধুসকল এইকেইটা পোষ্ট অনলাইন জৰিয়তে আবেদন কৰিব পাৰিব ইয়াৰ অনলাইনত আবেদন কৰোঁতে কি কি ডকুমেণ্টছ লগত আপলোড কৰিব লাগিব ইয়াৰ তলৰ ফালে দিয়া আছে ইয়াত দেখিব পাৰিছে মেট্ৰিক নহবা হাই ছেকেণ্ডেৰী পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট দিব লাগিব ইয়াৰ পিছত আছে এছ এছ এল চিৰ এডমিট কাৰ্ড নহবা পান কাৰ্ড নহবা বাৰ্থ চাৰ্টিফিকেট দিব পাৰিব ইয়াৰ পিছত আছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেচনৰ চাৰ্টিফিকেট এইখন থাকিব লাগিব ইয়াৰ পিছত আছে কাষ্ট চাৰ্টিফিকেট ইয়াৰ পিছত আছে হোমগাৰ্ডৰ ট্ৰেইনিং আৰু মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব লাগিব ইয়াৰ পিছত আছে ইয়াৰ মাথলি দৰমহাটো দৰমহাটো 14,000-60,500 টকালৈকে পাব আৰু গ্ৰেড পেটো পাব 5,600 টকাকৈ আৰু ইয়াৰ অনলাইন আবেদনটো 10/12/2021 পৰা আৰম্ভ হ'ব আৰু ইয়াৰ লাষ্ট ডেট হ'ব 9/1/2022লৈকে তো বন্ধুসকল এই এডভাৰ্টাইজমেণ্টখন যদি আপুনি চাব বিচাৰিছে তেনেহ'লে আমাৰ টেলিগ্ৰাম চেনেলটোত দিয়া থাকিব আপুনি তাত গৈ চাই ল'ব পাৰিব আৰু ইয়াৰ অনলাইন আবেদন কৰা লিংকটো আমাৰ ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত পাই যাব 10/12/2021 তো বন্ধুসকল আজিৰ আপডেট ইমানে আছিলে যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি ৰাখিব আৰু বন্ধুসকলে শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱাৰ আগতে আজিলৈ ইমানটা সামৰিছোঁ ধন্যবাদ।